বহুদিন মিয়া খুমুয়া নাছিল। পিছে হঠাতে আকৌ উত্তপ্ত হৈ পৰিছে বাংলাদেশ সীমান্ত। বাংলাদেশত মৌলবাদী ৰথপালি যিমানে বাঢ়িছে সিমানে অনুপ্ৰৱেশৰ চেষ্টা কৰিছে মিয়াই। কিছুদিনৰ ভিতৰতে সীমান্তত ধৰা পৰিছে অনুপ্ৰৱেশকাৰী শতাধিক মিয়া। দৰাচলতে তেওঁ ৰাজ্যপাল হৈ নহালৈ অসমলৈ বাংলাদেশীৰ অনুপ্ৰৱেশ হৈ পৰিছিল পৰিত্যক্ত ৰাজনৈতিক বিষয়। কংগ্ৰেছ অগপ কোনে অনুপ্ৰৱেশক গুৰুত্ব নিদিয়া হৈছিল, কিন্তু লেফটেনেণ্ট জেনেৰেল সিনহাই অসমৰ ৰাজ্যপাল হৈয়ে অনুপ্ৰৱেশৰ ভয়ংকৰ গতি দেখি কেন্দ্ৰলৈ পত্ৰ প্ৰেৰণ কৰিলে। দিনে ডেৰ হাজাৰ লোকে প্ৰৱেশ কৰা বুলি তথ্যসহ প্ৰদৰ্শন কৰি তেওঁ অসমৰ জনগাঁথনিয়ে সলনি হৈ যাব বুলিও শংকা কৰিলে। অসম আন্দোলনৰ পিছত মৃতপ্ৰায় হৈ পৰা বাংলাদেশী সমস্যাক প্ৰাক্তন ৰাজ্যপাল এছ কে সিনহাই পুনৰ দাঙি ধৰিছিল। অসমলৈ অহৰ্নিশে মৈমনসিঙীয়া চিলেটীয়া মিয়াৰ প্ৰৱেশ ঘটিলে অসমীয়াৰ অস্তিত্ব বিনাশ হ'ব বুলিও পত্ৰখনত উল্লেখ কৰিলে সিনহাই। তেওঁৰ চেষ্টাতে বন্ধ নহ'লেও বাংলাদেশীৰ অনুপ্ৰৱেশ সীমিত কৰিবলৈ প্ৰশাসন বাধ্য হৈছিল। পিছে পৰিস্থিতি এতিয়াও সলনি নহ'ল। অসমলৈ সোমাই থাকিল মিয়া। News Desk Report, Barta.